সাউথ ইন্ডিয়ান মন্দির মন্দিরে কিন্তু আপনালোকক আজি অভাৰ ফাৰ্ষ্ট দিন আজি গ'ল, সেইবাবে আপোনালোকক অলপমান দেখুৱাম বুলি ভাবিছোঁ। তো চাই দেখক ভিডিওটো লাষ্টলৈ, ভিডিওটো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্রাইব কৰিব আৰু এইভাগে চাওক গীত চাওক কৰাৰ বাবে। হোটেল চাৰো আই হোটেল হোটেল আৰু এইভাগে চাওক এইটো শিৱ মন্দিৰ আপোনালোকক অলপ ভিতৰৰ বাগে যাই কিনে দেখুৱাই দিওঁ ৰ'বক। তো চাই ৰাখক ভিডিঅ'টো লাষ্টলৈ। এয়া চাওক এইটো সদায় মন্দিৰ, মই সেৱা কৰি লওক। এইটো সদায় মন্দিৰ কাষতে আছে ৰাসৰ, ৰাসে দেখোঁ চৰি চৰি সভাৰ। ইয়াৰ পৰা মন্দিৰটো এটা দেখি দিয়া হ'ল পেনি যাওয়া, পেনি যাওয়া আকালে আকালে হয়ে দেওয়া যাওয়া আকালে যাওয়া ভগবান দেরিকে। তো সাইড কাপ ভিডিওটি মেন গেদি যাম, মেন গেদি দি যাওয়া আজো। আর এই তো সব এইটা মন্দিরটো মেন গেট আর এই আইলো আইলো। তো সব মেন গেট তো কেন আপনারা বুঝতে এই মূর্তি নতুন কে বানাইছে রং সং দিছে। আৰু এইটো চাওক বুদ্ধদেৱৰ সেই এইবাৰ চাওক হাতী, হাতী আৰু এইভাগে কৃষ্ণটো আছে, কৃষ্ণক মই জুম কৰি দিছোঁ চাই দিয়ক ধুনীয়াকৈ বনাইছে। তো চাই থাকিব ভিডিঅ'টো, কাৰণ ভিতৰলৈকে যাওঁ মানে চাই দিয়ক ভিডিঅ'টো। এইটো সদায় এই বুদ্ধদেৱ এচক লাইন, বাপৰে কম লাইন নহয়, লাইনে লাইন লাইন। চাই থাকক ভিডিঅ'টো। এতিয়া পুৰুষ এইবাৰ প্ৰস্থান আৰু এইভাগে মহিলা আছে এইভাগে। তো এইটো মন্দিৰ আছে। তো আমি আপোনাৰ ঘৰত দেখুৱাই যাওঁ। তো এইভাগে চাওক আৰিয়াক, এই চাওক আৰিয়া ইয়াত ঘূৰি আছে, এইবিলাক আৰিয়া প্ৰজন। আৰু এইটো কৃষ্ণ ৰথ ওৱান ফটো লৈ লওঁ ৰবা, ওৱান ফটো লাগে। তাৰপিছত আৰিয়া, ইমান আৰিয়া দুখনমান ফটো লৈছোঁ এই ৰ'দত ঠাণ্ডত দিনত আচলত ভাল। পৰিৱেশ এই মিন মই ৰখে মানে দুখেই দি আছো না। পাছ কৰা নাই দে, ভইচটো নিদিলোঁ
Bunyi pada baik dong. Pasti nak jual. Saya aku pernah bini building tour. Hey bagai u khawa solis eh. Hey bagai u khawa solis eh. To hey bagai u khawa solis eh. Eh asal khawa. To. Yo youtuber minua mixer sam. Description at link tu lagi bawa yar. To eh asal. Dat mana uji se. Emak zaman ni dilihat dat. Oh eh asal. Itu tu zawolak, zawolak zaw. Atau itu kau nak film di sini apa? Ya so taruh aja. Muni di dukan. Muni di dukan. Saru bagi ya. Iya. Jadi nak jadi ni. Kalau solo. Ya so taruh aja muni di dukan. Taruh aja. Ini dah zawolak. এই বাগে সক মিঠাই দোকান তো মিঠাই দোকান কি খাম আপোনাক দেখাই দিও তো এই বাগে আইলে মিঠাই দোকান পাই যাব তো তো আপোনালোক কইছিল না এতে তা মস্ত ডাঙর পুরি আছে ইয়া কাছো আছে আগতে খরিয়াল থাকো বলি কই মানু বিলাকে আছে না আমি তো না জানো তো ইয়া সক মস্ত ডাঙর খাল তো ইয়া কাছো আছে দেখিছে মানু বিলাকে কিন্তু খরিয়াল দেখা না তো হ্যাং কই পার্কে বনাই দিছে তো এইটো সদায় পণ্ডিত আপোনালোক দেখুৱাইছিল যেন যাব হ'ল এতিয়া যাওঁ সহবাদ দিব বাই বাই তো ঘৰলৈ যাওঁ ভিডিঅ'টো ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰি ধন্যবাদ।